হাই ফ্ৰেণ্ডছ, আজি মই ছেকেণ্ড পাৰ্টটি লৈ আহিছোঁ আপোনালোকৰ ওচৰত। আৰু ফাৰ্ষ্ট পাৰ্টটি মই দি দিছিলোঁ আগতে, তথাপিও মই তলত মোৰ ডেছক্ৰিপশ্যন বক্সত মই দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। আৰু এই ভিডিঅ'টি একদম সৰুকৈ দিম, এটাই লেচন দিম, পাৰ্ট বাই পাৰ্ট এনেকৈ মই দি যাম। মানে এই ভিডিঅ'টি একদম একদম মানে বেছিক, একদম বেছিক। এতিয়া যোনে গীটাৰ কিনিছে কিন্তু ক'তো শিকিব জনাই, তেওঁলোকৰ কাৰণেহে তেওঁলোকে মোৰ ভিডিঅ'টি চাইও শিকিব পাৰে যদি শিকিম বুলি ভাবে। আৰু মই যিখিনি জানো আপোনালোকক দি যাম, মই যিখিনি জানো মই দি যাম, আপোনালোকে প্ৰেক্টিচ কৰিব, ঘৰত নিশ্চয় বজাব পাৰিব। ব'লক ভিডিঅ'টি আমি ষ্টাৰ্ট কৰোঁ। আপোনালোকৰ প্ৰথমে এইখন হাত আহিব লাগিব, মানে সোঁ হাতখন আহিব লাগিব। আৰু সেইকাৰণে মই সোঁ হাতখনৰ প্ৰেক্টিচ মই দি যাম, মানে কেইটামান লেচন দি যাম, পাৰ্ট বাই পাৰ্ট দি যাম, আপোনালোকে চাব। আৰু ইয়াৰ আগৰ ভিডিঅ'টো মই মানে ফাৰ্ষ্ট ভিডিঅ'টো যোনটো দিছোঁ, আপোনালোকে ডেছক্ৰিপশ্যন বক্সত নিশ্চয় চাব, কাৰণ সেইটো মোৰ ফাৰ্ষ্ট ভিডিঅ'। আৰু সেইটো যদি প্ৰেক্টিচ নকৰে আপোনালোকৰ একো লাভ নহ'ব, সেইকাৰণে কৈছোঁ, তেতিয়াহে বুজি পাব। ফাৰ্ষ্ট ভিডিঅ'টো আপোনালোকে চাই তাত গৈ প্ৰেক্টিচ কৰিব সেইখিনি, তাৰপিছতহে এইটো কৰিব। অলপ অকণমানৰ ওচৰত আহিছোঁ, চাওক ফাৰ্ষ্ট ভিডিঅ'টো কিন্তু আপোনালোকে চাই ল'ব দেই, নহ'লে বুজি নাপাব, সেইকাৰণে কৈছোঁ। এইডাল ই হয়নে, এইডাল ই ফাৰ্ষ্ট ভিডিঅ'টো আছিলে আপোনাৰ, এনেকুৱা আছিলে ফাৰ্ষ্টটো, আপোনালোকে চাব তাত গৈ। এতিয়া মই ছেকেণ্ড পাৰ্টটো মই আপোনালোকক দিওঁ, আপোনালোকে প্ৰেক্টিচ কৰিব, চাব এবাৰ ভালদৰে চাব। এইডাল হ'ল ই, ই নেক্সট আপোনালোকে এই দাঁতডাল এৰি এৰি দিব, এৰি দি আপোনালোকে এইডাল বজাব, মানে ই আৰু ডি, বুজিছে, ই ডি। নেক্সট আপোনাৰ আহিল এ, এ ডিডাল এৰি দিব, এতিয়া এতিয়া জিডাল বজাব, জি, বুজি পাইছে, মানে ই ডি এ জি, বুজি পাইছে, এইখিনি এইখিনি প্ৰেক্টিচ কৰিব। তাৰপিছত ডি বি জি ই, বুজি পাইছে, মানে ই ডি এ জি ডি বি জি ই, এইখিনি প্ৰেক্টিচ আপোনালোকে প্ৰেক্টিচ কৰিব ভালদৰে। মই এনেকৈ লাহে লাহে দি যাম আপোনালোকক, আপোনালোকে প্ৰেক্টিচ কৰি থাকিব। তথাপিও আৰু এবাৰ দেখাই দিছোঁ, আপোনালোকে চাব ভালদৰে, ই ডি এ জি ডি বি জি ই, বুজি পাইছে, এইটো আপোনালোকে লাহে লাহে প্ৰথমতে একদম লাহে লাহে বজাব, একদম লাহে লাহে বজাব। তাৰপিছত আপোনালোকে অলপ অকণমান স্পীড বঢ়াই দিব, তাৰপিছত আৰু বঢ়াই দিব, বঢ়াই দিব, এনেকৈ আপোনালোকে পাৰিব। এইটো হ'ল মোৰ পাৰ্ট টু, ইয়াৰ পিছত আৰু লেচন দি যাম, আপোনালোকে পাৰ্ট বাই পাৰ্ট আপোনালোকক মই দি যাম, আপোনালোকে প্ৰেক্টিচ কৰিব। তথাপিও আৰু এবাৰ মই বজাই দিছোঁ, চাই ল'ব। এনেকৈ প্ৰেক্টিচ কৰিব, বুজিছে, আপোনালোকে প্ৰেক্টিচ কৰক, এনেদৰে নিশ্চয় বজাব পাৰিব। আৰু যদি ভাল লাগিছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো টিপি দিব, আৰু লগতে এটা লাইক কৰি দিব। নেক্সট পাৰ্ট আৰু মই লৈ আহিম, এনেদৰে পাৰ্ট বাই পাৰ্ট মই দি যাম, আপোনালোকে চাই থাকিব। ধন্যবাদ।